हेलो स्टूडेंट्स वेलकम टू डियर रमेश सर यूट्यूब चैनल आज क्लास में পঞ্চম শ্ৰেণী বৃত্তি পৰীক্ষাৰ পূৰ্ববৰ্ষ প্ৰশ্নপত্ৰ আলোচনা কৰিব যা কি দুহাৰ একৈশ মচহাৰ কোন সব প্ৰশ্ন আছিল আমি দেখা এঠিক উত্তৰ কোন হ'ব জানি নেবা তা পূৰ্বৰ কয়ি যি মানে আমাৰ চেনেলটো এযায় সবসক্ৰাইব কৰি নাথাকে সবসক্ৰাইব কৰি বেল বটন প্ৰেছ কৰি দিয়ন্তু অল্ৰে চাইট কৰি দিয়ন্তু তা আজিৰ এই ক্লাছ টি গোটেই গোটেই লাইক কৰোঁ আৰু ক্লাছ চৰিলাং মান ক্লাছ টি নিশ্চিতভাৱে লাইক কৰি দিব আমাৰ যি বৃত্তি পৰীক্ষা হৈ থাকে পঞ্চম শ্ৰেণী স্থিতি আমাৰ ট'টাল শহে মাৰ্কৰ প্ৰশ্ন আচিব বুজিও শয়হে মাৰ্কৰ যি প্ৰশ্ন আচিব পাঁচটি বিষয়ৰ প্ৰশ্ন আচিব কোন সেই পাঁচটি বিষয় প্ৰথমে ভাষা ভাষাৰো কোডিয়ে মাৰ্ক আচিব গণিত গণিতো মাৰ্ক আচিব বিজ্ঞান বিজ্ঞান ৰ আচিব আমাৰ কোডিয়ে মাৰ্ক তাৰপৰা সামাজিক বিজ্ঞান সেই আচিব কোডিয়ে মাৰ্ক আৰু লাষ্ট কু বৌদ্ধিক দক্ষা মানসিক দক্ষতা যাওঁ আমি ৰিজনিং বি কৈপাৰা সুৰু আচিব কোডিয়ে মাৰ্ক ট'টাল আচিব শে মাৰ্ক প্ৰশ্ন আৰু কেউ পিলা মানে বৃত্তি পরীক্ষা দিতে সমস্ত জাগে বর্তমানে যে পিলা মানে ষষ্ঠ শ্রেণীতে পড়ুচার সিক্স ক্লাস রে সে পঞ্চম শ্রেণী বৃত্তি পরীক্ষা দেবে এবং এমন পঞ্চম শ্রেণী বিষয় হি প্রশ্ন আসব শহেটি প্রশ্ন আসবো গোটি প্রশ্ন কোন গোটি মার্ক মিলি এবং আমার এটা ও পরীক্ষা হচ্ছে আগুন আমরা ঠিক করুলে আমি যেমন কি আদর্শ বিদ্যালয় দেশ আসবে যেটা উত্তর হয়ে টিক করা কিন্তু এবার কোণ আসু আমার ও এমআর সিট পরীক্ষা হেঁ ত প্ৰথমে প্ৰশ্ন দেখিদেবা মনেকৰ এক নম্বৰ প্ৰশ্ন তাৰ চাৰিটি অপশন থ বি চি ডি যোনটিব আমি ক' কৰিব গোল বুল চাল এব আমি আলোচনা কৰিব পঞ্চম শ্ৰেণী বৃত্তি পৰীক্ষাৰ পূৰ্ববৰ্শ প্ৰশ্নপত্ৰ বা ক্লাছ ফাইভ বৃত্তি পৰীক্ষাৰ প্ৰিভিয় ইৰ কুৱেশ্যন পেপৰ অ'কে প্ৰথম প্ৰশ্নটি সমস্ত সামনেৰে আছিল সমস্তে সব প্ৰশ্নৰ উত্তৰ দাবু চেষ্টা কৰিব তাৰপৰা এন্সৰটা দেবি প্রথম প্রশ্নটি হচ্ছে জাপান রে অধিকাংশ ছাত্র কণ হওয়াপ্রে লক্ষ্য রাখতে বৈজ্ঞানিক শিক্ষক গবেষক ইঞ্জিনিয়র চলো আনসারটা কোণ জলদি কমেন্ট করে দিও ভেরি গুড যার সঠিক উত্তরটি হব এক নম্বর প্রশ্নর জাপানরে অধিকাংশ ছাত্র বৈজ্ঞানিক হওয়াপ্রে লক্ষ্য রাখতে এবে বড় প্রশ্ন নম্বর দুই কু প্রশ্ন নম্বর দুই হচ্ছে জাপান রে কত বর্ষ পর্যন্ত জুনিয়র হাইস্কুল শিক্ষা বাধ্যতামূলক মূলক আমার জুনিয়র হাইস্কুল শিক্ষা যে অত বর্ষ পর্যন্ত সে বাধ্য হিসাব শিখবে অপশন এ বি সি ডি সিডি দেখুত কেউটা রাইট আনসার ভেরি গুড যার সঠিক উত্তরটি হোক অপশন সি তে পনেরো বর্ষ পর্যন্ত জাপান রে বাধ্যতামূলক শিক্ষা এটা আমার পঞ্চম শ্রেণীরা জাপান অনুভূতি পাঠর আসছি সমস্ত জা কোয়েশ্চন নম্বর তিন খলি ঠোলা আোলা টিয়ারি কি শুখিলা পত্ৰ একাঠি কৰি বিৰা বান্ধুৰা খি আউ ঠোলা তিয়াৰী কৰিবিলা পত্ৰ একাঠি কৰি বিৰা বান্ধুৰা বুঢ়া বুঢ়ী লোকটি ঝিয়টি সমস্তে জানে শুখিলা পত্ৰৰ কথা পাঠৰু আছে যাৰ সঠিক উত্তৰটি হ'ব অপশন বি বুঢ়ীটি শুখিলা পত্ৰ ঠোলা কৰোঁ একাঠি কৰোঁ কণ কৰিব খি আপোনালোক নেক্সট যোৱা প্ৰশ্ন নম্বৰ চাৰি কু চাৰি নম্বৰ প্ৰশ্ন দেচি আমাৰ পঠিত একাঙ্কিকারে সরকার ঠারু কি বৃত্তি বলি লাগে কুহযাই বৃত্তি কলে সমস্ত স্কলারশিপ এবার আমি যাহা কহুছি প্রাইমারি স্কলারশিপ বা প্রাথমিক বৃত্তি পরীক্ষা আমি যাহা বৃত্তি পরীক্ষা কো যাও তো কি বৃত্তি দীপ দেখা একাঙ্কিকার হইছি যার সঠিক উত্তরটি কোন হবো যার সঠিক উত্তরটি হচ্ছে আমার নীল রত্ন নীল রত্ন কম বৃত্তি পাওলাম পাঁচ নম্বর প্রশ্ন ପଠିତ କବିତାରେ କାହାର ହସରୁ ସରଗ ସୁଷମା ଝରୁଥିଲା ବୋଲି କୁହାଯାଇଛି କାହାର ହସରୁ ସରଗ ସୁଷମା ଝରୁଥିଲା ଦେବତା ଅନନ୍ତ ଗୋପବନ୍ଧୁ ଗ୍ରାମବାସୀ ଏଇଟା କେଉଁ କବିତାରୁ ଆସିଛି ନଈଗଲା ଆପେ ମଥା ସମସ୍ତେ ପଢ଼ିଥିବ ନିଶ୍ଚିନ୍ତ ଭାବେ ତ କେଉଁଟା ହେବ ରାଇଟ୍ ଆନ୍ସର ଯାହାର ସଠିକ୍ ଉତ୍ତରଟି ହେବ ଅପସନ୍ সি গোপবন্ধু বুঝলা আগুন আমি বৃত্তি পরীক্ষা ক্লাস এবার আমি পূর্ববর্ষ প্রশ্নপত্র আলোচনা করে দেবা ছ নম্বর প্রশ্ন নিম্ন প্রদত্ত শব্দ মধ্যে ঠিক বনান থাক শব্দটি কু চিহ্ন কেউটি বনান ঠিক আছে চল ক ছ নম্বর প্রশ্ন শুদ্ধ শব্দটা কেউটা অটে শোষিত এটার কমিটি আছে দেখিপারছ শোষিত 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 কেউটা ঠিক লাগুচি ভালো কেউটা আছে भेरी गुड शोषण रू शोषित थाए अपन ए हे रईट आन्सर जमीक आम लिखी था शोषण से आमर हो सो सित ऑप्शन ए करेक्ट स्पेलिंग स्पेलींग मानते ठिक बनाई ऑप्शन ए हम रईट आंसर क्वेश्चन नंबर सात सात नंबर प्रश्न पिला पे पड़िया खेलुँच वाक्य कर्ता किए जाए सब्जेक्ट बोली थाऊँ ত্তা কি হ'ব পিলা মানে পিনে খেলুন অপশন এ অ পোৱা বি অঁ পিলা মানে সি অঁ খেলুচ ডি অতি পড়েৰে খেলুন ত্তা কি যি কাম কৰি থাকে বা যা দ্বাৰা কাৰ্যটি সম্পাদন হৈ থাকে তাক আমি কৰ্ও তোৰে পিলা মানে হ'ব সঠিক উত্তৰ দেখ ব্যাকৰণ প্ৰশ্ন আছিলা নেক্সট বঢ়িবা আঠ নম্বৰ প্ৰশ্নক ঘটন শব্দটি কেও শব্দৰ বিপৰীত অৰ্থকু বুজাওঁ ঘটনাৰ বিপৰীত শব্দ কণ ଅବାଟ ଅଘଟ ଅଲୋଡ଼ା ଅଘଟଣ ସହଜ ପ୍ରଶ୍ନଟା ଚାଲ ଆନ୍ସର ଦେଇଦିଅ ଭେରି ଗୁଡ଼ ଘଟଣର ବିପରୀତ ଶବ୍ଦ ହେବ ଅଘଟଣ ନଅ ନମ୍ବର ପ୍ରଶ୍ନ ଫୁଟିଛି କେଉଁ ପଦ ଅବ୍ୟୟ ପଦ ସର୍ବନାମ ପଦ କ୍ରିୟାପଦ ବିଶେଷଣ ପଦ କେଉଁ ପଦ ହେବ ଏଇଟା ଫୁଟିଛି ଶବ୍ଦଟି ସମସ୍ତେ ଜାଣିଛେ କ୍ରିୟାପଦ ହେବ ସଠିକ ଉତ୍ତର ଯେମିତି ଦେଖିଛି ଖାଇଛି যাই ফুটি বছি এই চবু গোটেই গোটেই ক্ৰিয়া পদ অটে প্ৰশ্ন নম্বৰ দশ মুক্তি কামনা কৰো কু এক পদৰে প্ৰকাশ কলে কব যেমিতিকি আমি একপদ একপদীকৰণ আমাৰ পঢ়িছিলে বিষয়বৰে আমাৰ যেতিয়া ঠিক অঁ মুক্তি কু কামনা কৰ্তি কু কামনা কৰো কু কহা মুক্তিকামী মুক্তমনা মুক্তি কামনা মুক্তি ভাৱ সহজ প্ৰশ্নটা যাৰ সঠিক উত্তৰটি আহিব অপশন এ মুক্ত কামি এঘাৰ নম্বৰ প্ৰশ্ন জাতিৰ ইতিহাসৰে আমি কিপি নাম ৰখি পাৰিব বুজি পাওঁ জাতিৰ ইতিহাস আমি কিপৰি নাম ৰখি পাৰিব আমাৰ জাতীয় ধ্বজ আমাৰ উদাই ফৰফৰ পাঠৰ আছে নিজক বলি ভাল কাম কৰি তাৰপৰা দি আমাৰ অপচন চি সেৱাব্ৰত কৰি কল কাৰখানা গঢ়ি কৌব ৰাইট আনচাৰ কুৱেশ্যন নম্বৰ ইলেভেন ভেৰি গুড ভাল কাম কৰি বি হ'ব আমাৰ সম্পূৰ্ণ সঠিক উত্তৰ ৰখিব জাতি নাম অঁ না নাই জাতিৰ ইতিহাসে আমি নাম ৰখিব ভাল কাম কৰি অ'কে কোচ্চন নম্বৰ বাৰ বাৰ নম্বৰ প্ৰশ্ন ফুল পাখক কি বনা হৈ ধে দেখ প্ৰশ্ন গুড়া আছুৰি কিন্তু আমি যদি ভালচে পঢ়িব আমাৰ বৃত্তি হৈ যাব ত ফুলখক কি বনা হৈ ধে কি আছে পক্ষী ভঁৰ যোগী কীট সহজ প্ৰশ্ন ভেৰি গুড বিহেভ ৰাইট আনচাৰ ভৰ কোৱশ্চন নম্বৰ তেৰ মানি ৰপা কেকতা কৰ ବିଜ୍ଞାନ ଓ ଗଣିତ ସାହିତ୍ୟ ଓ ଇଂରାଜୀ ଭୂଗୋଳ ଓ ଇତିହାସ ବିଜ୍ଞାନ ଓ ଇତିହାସ ମାନିଆରୁ ମାଡ଼ାମ୍ କିରି ପାଠରୁ ଆସିଛି ସମସ୍ତେ ଜାଣିଛେ ତ କେଉଁଟା ହେବ ରାଇଟ୍ ଆନ୍ସର ତେର ନମ୍ବର ପ୍ରଶ୍ନ ମାନିଆର ବାପା ଯିଏକି ହାଇସ୍କୁଲରେ ପଢ଼ୁଥିଲେ କ'ଣ ପଢ଼ୁଥିଲେ ବିଜ୍ଞାନ ଓ ଗଣିତ ଅପସନ୍ ଏ ହେବ ରାଇଟ୍ ଆନ୍ସର ଆଉ ସେ ଅଙ୍କ କଷିବାକୁ ମାନିଆକୁ କହୁଥିଲେ ଠିକ୍ ଅଛି କୋଶ୍ଚନ ନମ୍ବର ଚଉଦ ପୋଲାଣ୍ଡ କାହା ଅଧୀନରେ ଥିଲା ଚୀନ ଜାପାନ ରୁଷ ଇଂଲଣ୍ଡ ପୋଲାଣ୍ଡଟା କାହା ଅଧୀନରେ ଥିଲା দেখ ভালে যদি পঢ়িলে আমি জানি পাৰিবা নহ'লে জানি পাৰিবা নাই যাৰ সঠিক উত্তৰ টি হ'ব অপশন চি ৰুশ্ন পন্দৰ কবিতাৰে মথুৰাপুৰ কু কোল কোৱা যায় মধুপুৰ পাঠপুৰ পদ্মপুৰ পাটপুৰ সহজ প্ৰশ্নটা মথুৰাপুৰ কু মধুপুৰ বুলি কোৱা যায় সমস্ত জানে অপচন এ হব ৰন্সাৰ কেখীদন নীলমণিৰে কচন নম্বৰ ষোল্ল আম দেশৰ ଶିଶୁମାନେ ମରୁଭୂମିରେ କଣ ସୃଷ୍ଟି କରିବେ ବୋଲି କବିତାରେ କୁହାଯାଇଛି ଆମ ଦେଶର ଶିଶୁମାନେ ମରୁଭୂମିରେ କଣ ସୃଷ୍ଟି କରିବେ ବଗିଚା ତୀର୍ଥସ୍ଥାନ ଅମୃତର ବାରିଧାରା ବିଭିନ୍ନ ରଙ୍ଗର ଫୁଲ ଦେଖିବା କେତେ ଜଣ ଠିକ ଜାଣିଛ ଭେରି ଗୁଡ଼ ମରୁଭୂମିରେ ସେମାନେ କଣ କରିବେ ପାଣି ବର୍ଷେଇବେ ବା ଅମୃତର ବାରିଧାରା ସୃଷ୍ଟି କରିବେ ଅପସନ୍ ସି ହେବ ସମ୍ପୂର୍ଣ୍ଣ ଠିକ ଉତ୍ତର କୋଶ୍ଚନ ନମ୍ବର ସତର নুয়াখাই পর্বরে কেউ দেবী কৃতজ্ঞতা জ্ঞাপন করা যায় নূখ রয়েছে নুয়াখাই খাই পর্বরে কেউ দেবী আমি কৃতজ্ঞতা জ্ঞাপন করে থাউ মা বসুমতী ইষ্ট দেবী মহালক্ষ্মী বিদ্যাদাত্রী চলো আনসার দিয়ে দিও সতেরো নম্বর প্রশ্ন ভেরি গুড যার সঠিক উত্তরটি হব অপশন এ বসুমতী বসুমতী কহিল কোণ বসুধা বা ধরিত্রি বা পৃথিবী পৃথিবী আমি কম করে কৃতজ্ঞতা কারণ সে আমাদের এবং নূ অন্ন আমি খাই থা প্রশ্ন নম্বর অঠর নাই জুহার কি করতে বুড়ালোক বুড়ি লোক সান মানে বড় মানুষ বন্ধু মানুষ মুখিয়া পুরোহিত কেউটা হব রাইড আনসার সমস্ত জেরি গুড বি হব রাইড আনসার সান মানে বড় মানুষ নাই জুহার করতে কোশ্চেন মুাৰ পদ হৰাই দিয়ে লক্ষ্মণ নায়ক দেশভক্ত লক্ষ্মণ নায়ক পঢ়িছোঁ আমি কাহিছে মুাৰ পদ হৰাই পাৰিশ্ৰম নকৰি পাৰিবাৰু কাৰণ ভোগি থাৰু ইংৰেজ মানুহ ভয় কৰো স্বাধীনতা সংগ্ৰামে যোগদাই থেৰি গুড সি এব ৰাইট আনচাৰ কাৰণ পৰিশ্ৰম কৰি পাৰিবাৰো এই হ'ব নেকি তিনিটা অপচন সেই স্বাধীনতা সংগ্ৰামে যোগদেলে বুলি তুমি মুস্তদাৰ পদৰু হটাই দিয়া গল কোৰি নম্বৰ প্ৰশ্ন ওড়িয় বিভাগৰে কোডিয়েটি প্ৰশ্ন আছুৰি লাষ্ট প্ৰশ্ন দেখ ରୋବୋଟ୍ କିପରି ଅନେକ କଥା ମନେ ରଖିପାରୁଛି ଅନେକ ବୁଦ୍ଧି ଥିବାରୁ ବୈଦ୍ୟୁତିକ ମସ୍ତିକ ମସ୍ତିଷ୍କ ଥିବାରୁ ଆରାମରେ ବସିଥିବାରୁ ବିଶ୍ୱସ୍ତ ବନ୍ଧୁ ହୋଇଥିବାରୁ ତାହେଲେ କେଉଁଟା ହେବାର ଆଇଟେନ୍ ସାର୍ ରୋବୋଟ୍ ଆମେ ଜାଣିଛେ ବିଶ୍ୱସ୍ତ ସାଥି ଯନ୍ତ୍ରମାନବ ପାଠୁରୁ ଆସିଛି ତ ଯାହାର ବିଶ୍ୱସ୍ତ ବନ୍ଧୁ ହୋଇଥିବାରୁ ଏଇଟା ହେବନି କି ଆରାମରେ ବସିଥିବାରୁ ହେବନି ଏବେ ରହିଲା ଦୁଇଟା ଅପସନ୍ ଅନେକ ବୁଦ୍ଧି ଥିବାରୁ କିମ୍ବା ବୈଦ୍ୟୁତିକ ମସ୍ତିଷ୍କ ଥିବାରୁ କେଉଁଟା ହେବାର ଆଇଟେନ୍ ସାର୍ ଭେରି ଗୁଡ଼୍ ଆମର বুদ্ধি নুদ্ধি অিপস্যাট মেসিনারি চিপসেট যা বৈদ্যুতিক ইলেকট্রিক না বৈদ্যুতিক মস্ত ইলেট্রিক ব্র্যান্ড আমি জানি যে সেই সে কন করেছি বহু কথা মনে রক্ষি পুজো তো বুঝি এইটা আমার ওড়িশা পঞ্চম শ্রেণীর বৃত্তি পরীক্ষার পূর্ববর্ষ প্রশ্নপত্র দুই হাজার একইশ রাশা বা সাথ্য বিভাগ এটা হচ্ছে আমার পার্ট ওয়ান ঠিক আছে নেক্সট পার্ট্রে আমি গণিতর কুড়িটি প্রশ্ন আলোচনা করা তো চ্যানেল সবসক্রাইব করি নোটিফিকেসন সেট করে থাকুন এবং এই ভিডিওটি লাইক করা সাং সেয়ার করুন নেক্স পার্ট আসি যাব্সট পার্টে দেখা ঠিক আছে নেক্সট আমি গণিত উপরে আলোচনা করা তাপরে সামাজিক বিজ্ঞান তাপরে আমার বিজ্ঞান আাস্টু আমি আলোচনা করা বৌদ্ধিক দক্ষতা সবুদিন আমা চ্যানেল আসবে এই ভিডিওগুলো সমস্ত চ্যানেল সবসক্রাইব করি নোটিফিকেসন অলরে সেট দিব এবং যে বৃত্তি পরীক্ষা প্রস্তুত হওয়া চাহুচ ঠিক আছে সে আমার সব ক্লা করিব করি যে নবোদয় বিদ্যালয় প্রিপেয়ার করা চাও ওড়শা আদর্শ বিদ্যালয় প্রিপেয়ারেশন করা চাহুচ আমার অনলাইন ক্লাস স্টার্ট হয়ে গল্প জয়েন আমার হাওয়া করন্তু ঠিক আছে তলে কমেন্ট করতো ধন্যবাদ